নমস্কাৰ আজি আমি আলোচনা কৰিবলৈ লোৱা টপিকটো হৈছে ইউ এছ ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টি ইউ এছ ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টিৰ বিষয়ে জানিবলৈ লোৱাৰ আগতে প্ৰথমে আমি আমেৰিকাৰ নিৰ্বাচন প্ৰক্ৰিয়াৰ বিষয়ে জানি লওঁ আমেৰিকাৰ নিৰ্বাচন প্ৰতি চাৰি বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় আৰু এই নিৰ্বাচন পৰোক্ষ নিৰ্বাচন বা ইনডাইৰেক্ট ইলেকশ্যন হয় আমেৰিকাৰ নাগৰিকসকলে ভোটদান কৰি ইলেক্টৰেল কলেজৰ সদস্যসকলক নিৰ্বাচিত কৰে এতিয়া এই নিৰ্বাচন প্ৰক্ৰিয়াটো ভালকৈ জানিবলৈ হ'লে ইলেক্টৰেল কলেজ কি এই বিষয়ে আমি জানিব লাগিব ইলেক্টৰেল কলেজ হৈছে কিছুমান সদস্যৰে গঠিত এটা গ্ৰুপ এই গ্ৰুপৰ সদস্যসকলক দেশৰ নাগৰিকসকলে প্ৰত্যক্ষভাৱে ভোট দি নিৰ্বাচন কৰে এই নিৰ্বাচিত সদস্যসকলক ইলেক্টৰছ বোলে আৰু তেওঁলোকে প্ৰত্যক্ষভাৱে ভোট দি দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন কৰে আমেৰিকাৰ বৰ্তমান ইলেক্টৰেল কলেজৰ সদস্যৰ সংখ্যা হৈছে পাঁচশ আঠত্ৰিশগৰাকী এতিয়া আমেৰিকাৰ নিৰ্বাচন প্ৰক্ৰিয়াটো এনেদৰে বুজিব পাৰি যে আমেৰিকাৰ নাগৰিকসকলে ইলেক্টৰেল কলেজৰ সদস্য পদৰ প্ৰাৰ্থীক ভোট দিয়ে এই ভোটদান প্ৰক্ৰিয়াৰ ফলত নিৰ্বাচিত হোৱা সদস্যসকলে ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীক ভোট দিয়ে আকৌ এই ভোটদান প্ৰক্ৰিয়াত যিগৰাকী প্ৰাৰ্থীয়ে গৰিষ্ঠ সংখ্যক ভোট লাভ কৰে অৰ্থাৎ অতি কমেও দুশ সত্তৰটা ভোট লাভ কৰে তেওঁই ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয় প্ৰয়োজনীয় যোগ্যতা আমেৰিকাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ একোগৰাকী প্ৰাৰ্থীৰ কি কি যোগ্যতা থাকিব লাগিব আহক সেইবোৰৰ বিষয়ে জানি লওঁ প্ৰথম হৈছে প্ৰাৰ্থীগৰাকী আমেৰিকাত জন্ম লাভ কৰিব লাগিব তেওঁৰ বয়স অতি কমেও পঁয়ত্ৰিছ বছৰ হ'ব লাগিব আৰু প্ৰাৰ্থীগৰাকী অতি কমেও চৈধ্য বছৰ আমেৰিকাৰ বাসিন্দা হ'ব লাগিব ইয়াৰ উপৰিও আৰু এটা উল্লেখযোগ্য কথা হ'ল আমেৰিকাৰ কোনো ৰাষ্ট্ৰপতি কেৱল দুটা কাৰ্যকালৰ বাবেহে নিৰ্বাচিত হ'ব পাৰে দুটাতকৈ অধিক কাৰ্যকালৰ বাবে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে ৰাজনৈতিক দল আৰু মনোনয়ন আমেৰিকাৰ প্ৰধানতঃ দুটা ৰাজনৈতিক দল আছে এটা হ'ল ডেম'ক্ৰেটিক দল আৰু আনটো হৈছে ৰিপাব্লিকান দল এই দুয়োটা দলৰ প্ৰাৰ্থীয়ে ইউ এছ ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টিত ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছে ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীকেইগৰাকী হ'ল জ' বাইডেন আৰু ডনাল্ড ট্ৰাম্প জ' বাইডেন হৈছে ডেমক্ৰেটিক দলৰ প্ৰাৰ্থী আৰু ডনাল্ড ট্ৰাম্প হৈছে ৰিপাব্লিকান দলৰ প্ৰাৰ্থী ঠিক তেনেদৰে উপ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীকেইগৰাকী হৈছে কমলা হেৰিছ আৰু মাইক পেন্স কমলা হেৰিছ হৈছে ডেম'ক্ৰেটিক দলৰ প্ৰাৰ্থী আৰু মাইক পেন্স হৈছে ৰিপাব্লিকান দলৰ প্ৰাৰ্থী ইয়াৰ পিছত আহিছোঁ ভোটদান প্ৰক্ৰিয়া আৰু ফলাফলৰ বিষয়ে ইউ এছ ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টি হৈছে ঊনষাঠি সংখ্যক প্ৰেছিডেঞ্চিয়েল ইলেকশ্যন আৰু এই ইলেকশ্যন দুহেজাৰ বিছ চনৰ তিনি নৱেম্বৰ তাৰিখে অনুষ্ঠিত হৈছিল এই নিৰ্বাচনত গৰিষ্ঠ সংখ্যক ভোট লাভ কৰি ডেম'ক্ৰেটিক দলৰ প্ৰাৰ্থী জ' বাইডেন আমেৰিকাৰ ছয়চল্লিছতম ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে তেওঁ ঊনৈছশ বিয়াল্লিছ চনত পেঞ্চিলভেনিয়াৰ স্ক্ৰেণ্টন চিটিত জন্ম লাভ কৰিছে আৰু ডেম'ক্ৰেটিক দলৰ প্ৰাৰ্থী কমলা হেৰিছ আমেৰিকাৰ ঊনপঞ্চাছতম উপ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে তেওঁ ঊনৈছশ চৌষষ্ঠি চনত কেলিফৰ্ণিয়াৰ অকলেণ্ড চহৰত জন্ম লাভ কৰিছে এখেতসকলে দুহেজাৰ একৈছ চনৰ বিছ জানুৱাৰী তাৰিখে কাৰ্যভাৰ গ্ৰহণ কৰিব শেষত ইউনাইটেড ষ্টেটছ অৱ আমেৰিকাৰ বিষয়ে চমুকৈ দুটামান তথ্য জনাইছোঁ সেয়া হৈছে আমেৰিকাৰ ৰাজধানী হৈছে ৱাশ্বিংটন ডি চি নিউয়ৰ্ক হৈছে আমেৰিকাৰ লাৰ্জেষ্ট চিটি আমেৰিকাৰ কাৰেঞ্চি বা মুদ্ৰা হৈছে ইউনাইটেড ষ্টেটছ ডলাৰ বা চমুকৈ ইউ এছ ডি আৰু এইটো হৈছে ডলাৰৰ চিম্বল আৰু এইখন হৈছে আমেৰিকাৰ পতাকা এয়াই হৈছে আজিৰ আমাৰ টপিক ইউ এছ ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টি আৰু ইয়াৰ লগত জড়িত কিছুমান তথ্য যদি আজিৰ এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰক এনেকুৱা দৰকাৰী বিষয়ৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যন বেলটো অন কৰি অলত ক্লিক কৰক তেতিয়া মই আপলোড কৰা যিকোনো ভিডিঅ' প্ৰথমে আপোনাৰ ওচৰলৈ যাব শেষত আপোনালোকলৈ অনুৰোধ অধ্যয়ন কৰক ৰিভাইজ কৰক আৰু মোক টেষ্ট দি থাকক তেতিয়া আপোনালোকৰ আত্মবিশ্বাস বাঢ়িব আৰু আত্মবিশ্বাসে লক্ষ্যপেট কৰিবলৈ সাহস দিব ধন্যবাদ জয় আই অসম